ফোনটো এবাৰ দেখাই দিছো অন হৈ গ'ল আইফোন আৰু এই লগটো সবৰে ইমোশনছ হে গাইস কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল আৰু মোৰটো সদায় এখন নিচিনা পিন্ধা আছে আৰু আজি সাংঘাতিক বস্তু এটা কিনি থৈ আছো আৰু মোৰ কাৰণেতো সাংঘাতিকেই হয় বাৰু সবৰ কাৰণে হয়তো নহ'ব পাৰে আৰু কি কিনিব গৈ আছো কি কৰিব গৈ আছো সেইখিনি আপোনালোকে আগত গম পাই থাকিব আৰু বৰ্তমান আমি ওলাইছো দুটা এফালে আমাৰ ৰিংকু আছে এফালে আমাৰ দেৱ আছে তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰো নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ ভিডিঅ' চেনেল এক্সপ্লোৰ উইথ হেৰিয়ান লেটছ গেট ষ্টাৰ্টেড দ্য ভিডিঅ' কসম ইমান গরম উলাই আহিছো নহয় আৰু আজি গরমটো টেম্পারেচার বহুত হৈ যাব এজি নাই গাইড গাইড তেল লাগে আমাৰ সারো দুখিয়া মানুহ এজি নাই তেল নাই কাটাটো দেখাই দে হ্যাঁ কাটাটো দেখাই দে সব দেখা কিলোমিটার আৰু কি ফিউল কাটাটো হৈ ৰু দেখিছে তো আমাৰ এনেকুৱা হৈছে কথাটো হাতত নাই কোনটো আইফোন কিনিবলৈ মনটো তেনেকৈ কৈছে কোনটো আছে কিন্তু তেলটো নাই ফাইনালি আছো কমিউনিকেশ্যন ৱৰ্ডত আৰু বৰ্তমান চাই থকা হৈছে কোনটো লম বুলি ভাবিছা তুমি চাই লৈছো কথা ফোন বনাই আছো তো ফাইনেলি তোৰ এইটো পচন্দ হৈছে পচন্দটো হৈছে লৈ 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 ইমান ভাবি থাকি লাভ নাই আৰু ফাইনেলি পচন্দ হ'ল আইফোন 12 অন হৈ গ'ল আইফোন আৰু এই লগটো সবৰে ইমোশন চক আৰু বৰ্তমান কৰি আছো আইফোনৰ পৰা ব্লগ চক আৰু আপোনালোকে যদি অলপ চাপৰ্ট টাপৰ্ট কৰে এতিয়া মোৰ ল'ব পাৰিম কিন্তু নকৰে নহয় মই ভিডিঅ' অকলে নেচালেই আপোনালোকে একো নাই বাৰু আৰু আজি তুমি হৈছে আমাৰ দেৱাশী শৰ্মাই আইফোন আৰু ৰাতি কি খোৱা আপোনালোকৰ আগত কৈছে ৰাতি কি খোৱা পাৰ্টি কি খুৱাবি চব ডাইৰেক্ট অন কেমেৰাটো অন কেমেৰা কৈছোঁ ৰাতি বিলাহী ফটো আমি নকৰিম আৰু কেঁচা জলকীয়া দি এখন চাটনি হ'ব মাংস আলু পিটিকা হ'ব মাংসটো বৰ ভাল বস্তু নালাগে বাকীখিনি দাইল বনাম আপোনালোকে চাই থাকিব এতিয়া এতিয়া অলপ যাওঁ ঘৰ যাওঁ ফ্ৰেছ চেছ হওঁ বাট চাট নাই কওক খাই লওঁ তাৰপিছত বাকীখিনি আপোনালোকক দেখাম সব কথা পাতি এতিয়া দেৱাশীষৰ পাৰ্টি চলি আছে আৰু এফালে চিকেন টিকেন হৈ গ'ল হ'বলা আৰু মই এটা আইটেম বনাম বুলি ভাবিছো দেখাই আছো মই কি বনাম আৰু মই বনাম দহি কচু এইটো চিকেন ৰেডি মই নাই বনোৱা পোকে বনাইছে চিকেনো দেখালো বাৰু মই এতিয়া আমি হেৰি খানা তুমি খানা বনাব জানো মই জানো মই ধুনীয়া ধুনীয়া মই মটন ঠিক আছে এতিয়া এতিয়া দহি কচু বনাম নহয় এতিয়া মই মটন কাৰী বনাম মটন কাৰী মটন আছেনে আমাৰ হৈ গ'ল পাৰ্টি ষ্টাৰ্ট আমাৰ গোটেইকেইজন আমি চাৰিজন আছো টিপটপ এইফালে আছে আমাৰ কেমিকেলৰ দাদা এইফালে আমাৰ ৰিংকু আৰু মই ভাত নেখাওঁ কাৰণ কি মানে মই বেলেগ এটা ৰেচিপি বনাইছো
এইটো হৈ গ'ল দহি কচু গম পাইছে ন দহি কচু আৰু চিকেন মিক্স কৰিছোঁ আৰু মই অকণ দেৰিকৈ খামে সোনকালে ইহঁতি আঠটামানতে ভাত খাই মই আঠটামানত ভাত খাব নোৱাৰোঁ মই অভ্যাস হৈ গ'ল দহটা চাৰে দহটা ভাত খোৱা সেইটো কাৰণে তো লাষ্টত কেইটামান কথা আপোনালোকে প্লিজ ভিডিঅ'টো অলপ শ্বেয়াৰ টেয়াৰ কৰি দিব না মানে মইও ডিপ্ৰেছ হৈ যাওঁ কেতিয়াবা যেতিয়া 70-80টা বিহু আহে 3-4 হাজাৰ বিহু আহিছিলে তাৰপিছত যেতিয়া 70-80টা বিহু আহে মোৰ বেয়া লাগে ন মোৰ তো অলপ শ্বেয়াৰ টেয়াৰ কৰি দিব অলপ আপোনালোকে ছাপৰ্ট কৰিলেহে ভাল লাগিব আৰু এই ব্লগটো আজি ইমান দীঘল নকৰোঁ এটা সামৰি লওঁ যদি ভিডিঅ'টো অকণমান অলপ ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব অকণমান লাগিছে চাগে আৰু ইয়াতকৈ বেয়া বনোৱা ব্লগবিলাকো আপোনালোকে চাই থাকে কিন্তু মোৰ নাচাই নাজানো আৰু কিয় এনিৱে যদি ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমান আছিলে আকৌ লগ পাম নতুন টেক কেয়াৰ কিপ স্মাইলিং।